এতিয়ালৈকে আমি পোহৰ পাঠটোৰ ৰশ্মি চিত্ৰ কিদৰে আঁকা হয় তালৈকে চালোঁ। এতিয়া আমি কি কৰিম, এই পাঠটোৰ যিবিলাক নিউমেৰিকেল এছপেক্ট আছে সেই বিষয়ে অকণমান গুৰুত্ব দিম। আৰু নিউমেৰিকেল এছপেক্টৰ প্ৰথম টপিক আছে আপোনাৰ চিহ্ন প্ৰথা বা চাইন কনভেনশ্যন। হয়, কনভেনশ্যন মানে কি হয়, সাধাৰণতে কিছুমান নিয়ম, যিবিলাক নিয়ম আমি কি কৰিব লাগিব, এই চেপ্টাৰটোত যিবিলাক নিউমেৰিকেল হ'ব, মানে যিবিলাক গণিত হ'ব, সেইবিলাক চল্ভ কৰাৰ কাৰণে মানি চলিব লাগিব। হয়, আপোনাৰ স্থানাংক জ্যামিতি যদি মনত আছে, স্থানাংক জ্যামিতি কিছুমান নিয়ম আছে। হয়, একজেক্টলি তেনেকুৱা নিয়মে ইয়াতো আছে, আৰু গতিকে আমি সেই নিয়ম মতে কি কৰিব লাগিব, বিভিন্ন গণিত চল্ভ কৰিব লাগিব। গতিকে যদি চাইন কনভেনশ্যন বা স্থানাংক জ্যামিতিৰ পৰা যদি আৰম্ভ কৰিব পাৰোঁ, স্থানাংক জ্যামিতি ঠিক আছে। স্থানাংক জ্যামিতিৰ পৰা যদি আৰম্ভ কৰোঁ, স্থানাংক জ্যামিতিত আপোনাৰ কি হয়, দুটা লক্ষ্য থাকে। এটা লক্ষ্য আপোনাৰ এক্স অক্ষ, আৰু আপোনাক কয় ৱাই অক্ষ। হৈছে, আৰু দুটা লক্ষ্যৰ যিটো ছেদ বিন্দু হ'ব, সেই বিন্দুটোক কয় আপোনাৰ O, আৰু যাৰ নাম হ'ল মূল বিন্দু। হয়, মূল বিন্দু স্থানাংক কিমান হয়, 0, 0। এইবিলাক আমাৰ প্ৰয়োজনীয়, তথাপিতো এবাৰ এনে কৈ দিছোঁ। হয়, এক্স অক্ষৰ যিটো এইটো ভাল হয়, এইটো ভালক কি বুলি কয়, তাৰ ধনাত্মক ভাল বুলি কয়। হয়, মানে এইফালে যিবিলাক নম্বৰ থাকিব, সেই নম্বৰবিলাক কি হয়, ধনাত্মক হয়। এইটো ফালে থকা নম্বৰবিলাক কি হ'ব, আপোনাৰ ঋণাত্মক হ'ব। হয়, তেনেকৈ ৱাই অক্ষৰ ওপৰ ফালে থকাবিলাক কি হ'ব, ধনাত্মক, আৰু তল ফালে থকাবিলাক ঋণাত্মক। ক্লিয়াৰ হৈছে? গতিকে এইটোৱে বেছিক স্থানাংক জ্যামিতিৰ নিয়ম, যিটো আমি এইটো পাঠত ব্যৱহাৰ কৰিব লাগিব। হয়, ইয়াৰ বাহিৰেও চাইন কনভেনশ্যনৰ এইটো এটা মানে ষ্টেণ্ডাৰ্ড কনভেনশ্যন, যিটো আপোনালোক পাঠত দিয়া আছে। ইয়াৰ বাহিৰেও কিছুমান কনভেনশ্যন আছে বা প্ৰথা আছে, যিবিলাক মানি আপুনি নিউমেৰিকেলবিলাক চল্ভ কৰিব পাৰে। কিন্তু আমি ইমান ডিটেইলছত যাব নালাগে, যিখিনি কওঁ সেইখিনি চাফিচিয়েণ্ট হ'ব। হয়, বাছ ইয়াত নিয়ম কি হ'ব, ইয়াত নিয়মকেইটা পুৰা একজেক্টলি আপোনাৰ কিতাপৰ দ্বাৰা লিখি দিয়া নাই। আপুনি যদি বিচাৰে আপুনি কিতাপৰ পৰা চাই ল'ব পাৰে। যিকেইটা নিয়ম সাধাৰণতে মানি চলিব লাগিব, মানে কৰোঁতে সদায় ব্যৱহাৰ হৈ থাকিব, সেইকেইটাৰ ভিতৰত। গতিকে আপোনাৰ যিটো দাপোন হ'ব, ঠিক আছে, চাইন কনভেনশ্যন আপোনাৰ দাপোন আৰু মিৰৰ, দাপোন মানে মিৰৰ, দাপোন আৰু লেন্স দুটাৰ কাৰণে ব্যৱহাৰ হয়। দুটাৰ কাৰণে একে নিয়ম, বাছ দাপোনৰ জেগাত কি কৰি দিব, আপুনি লেন্স বহাই দিব। হয়, দাপোন / লেন্স সদায় O থাকে। হয়, যেতিয়া আপুনি নিউমেৰিকেল চল্ভ কৰিব লাগিব, তেতিয়া আপুনি দাপোনখন ক'ত ৰাখিব লাগিব, সদায় O'ত ৰাখিব লাগিব। দ্বিতীয়তে লক্ষ্যবস্তু সদায় বাওঁফালে থাকে, সদায় থাকে এক্স অক্ষৰ। ঠিক আছে, এক্স অক্ষৰ ৰেচপেক্টত কৈছোঁ। হয়, আৰু তৃতীয়তে লক্ষ্যবস্তু সদায় থিয়, মানে আপোনাৰ কি কৈছে, ওপৰ ফালে থাকে। কোনটো অক্ষৰ, ৱাই অক্ষৰ। এইটো ৱাই অক্ষৰ ৰেচপেক্টত কোৱা হৈছে, এইটো এক্স অক্ষৰ ৰেচপেক্টত কোৱা গৈছে। হয়, গতিকে প্ৰথম হ'ল দাপোনখন সদায় ক'ত থাকিব, আপোনাৰ O'ত থাকিব। লক্ষ্যবস্তু সদায় ক'ত থাকিব, বাওঁফালে থাকিব। আৰু লক্ষ্যবস্তু সদায় কি হ'ব, থিয় হ'ব। গতিকে মুঠতে এইকেইটা জানিলে চাফিচিয়েণ্ট। হয়, গতিকে যদি আপুনি ছবিটো আঁকিব লাগে, হয়, ধৰক মই লেন্সখন লৈছোঁ, দাপোন এখন লওঁ, যিকোনো দাপোন। হয়, গতিকে আপোনাৰ এইটো বিন্দু কি হ'ব, O হ'ব। O আৰু P মানে কি হ'ব, এটা বিন্দুতে মাৰ্চ হৈ থাকিব। হয়, ইয়াত ক'ৰবাত F থাকিব, ইয়াত ক'ৰবাত C থাকিব। ঠিক আছে, গতিকে আপোনাৰ যিটো অনুভূমিক অক্ষ আছে, এই অনুভূমিক অক্ষডাল কি যাব, আপোনাৰ এক্স অক্ষৰ দৰে বিহেভ কৰিব। হয়, আৰু এইডাল অক্ষ কি হ'ব, সদায় ৱাই অক্ষৰ দৰে বিহেভ কৰিব। ঠিক আছে, গতিকে যদি আপুনি জুখিব লাগে, সদায় আমি ক'ৰ পৰা জোখোঁ, O'ৰ পৰা জোখোঁ বা P'ৰ পৰা জুখিব লাগিব। সেইকাৰণে কৈছিলোঁ যে আমি ক'ৰ পৰা জোখোঁ, P'ৰ পৰা জোখোঁ, কাৰণ আমি দাপোনখন সদায় ক'ত থওঁ, O'ত থওঁ। ঠিক আছে, আৰু দূৰত্ব জুখিলে যদি আপুনি জানে, স্থানাংক জ্যামিতি সদায় ক'ৰ পৰা জুখিব লাগে, O'ৰ পৰা জুখিব লাগে। হয়, গতিকে আপোনাৰ এইটো কি হ'ব, F হ'ব, আৰু এইটো আপোনাৰ কি হ'ব, R হ'ব। হৈছে, গতিকে যেতিয়া আপুনি
এফৰ বা আৰৰ মান ক'ব লাগিব ঠিক আছে গতিকে এফ আৰু আৰ কোনফালে জোখা গৈছে আপোনাৰ এইটো সাইডে জোখা গৈছে আৰু এইটো সাইডে গ'লে আপোনাৰ যিবিলাক নম্বৰ হয় সেই নম্বৰবিলাক কি হ'ব আপোনাৰ নিগেটিভত থাকিব হয় গতিকে আপোনাৰ আৰ আৰু এফ কি হ'ব ঋণাত্মক হ'ব এইখন দাপোনৰ কাৰণে ঠিক আছে ধৰা ফকাছ ধৰা যিকোনো থাকিব ধৰা মই ক'লো 25 সেন্টিমিটাৰ হয় আপুনি 25 সেন্টিমিটাৰ লিখিব নোৱাৰে তেতিয়া কিমান লিখিব লাগিব -25 সেন্টিমিটাৰ হয় বুজি পাইছে কিয় কাৰণ এইটো কোনফালে আছে আপোনাৰ বাওঁফালে আছে হয় তেনেকৈ যদি লক্ষ্যবস্তু ৰাখিব লাগে সদায় লক্ষ্যবস্তু আমি কোনফালে ৰাখোঁ বাওঁফালে ৰাখোঁ হয় প্ৰতিখন পিছৰ সন্মুখত ৰাখিব লাগিব ইয়াত ৰাখিলোঁ বাওঁফালে কৰবাত ঠিক আছে গতিকে ইয়াৰ পৰা যাব ৰশ্মি আৰু যাফালে ইয়াত প্ৰতিফলন হ'ব হয় গতিকে আপোনাৰ এইটো কি হ'ব লক্ষ্যবস্তুৰ দূৰত্ব হ'ব আৰু লক্ষ্যবস্তুৰ দূৰত্বক ইউৰে বুজায় ঠিক আছে ইয়াৰ পিছৰ ভিডিঅ'টোতে আমি চাম ইউ ভি গোটেইবিলাক চাম এতিয়াৰ কাৰণে আপুনি জানো এইটো কি বুলি কয় ইউ বুজায় হয় ইউ কি বুলি কয় লক্ষ্যবস্তুৰ দূৰত্ব কাৰণ লক্ষ্যবস্তু কিমান দূৰত্বত আছে ওৰ পৰা ইমান দূৰত্ব ইউ দূৰত্বত আছে হয় আৰু ইয়াতো ইউ কি হ'ব আপোনাৰ ঋণাত্মক হ'ব ঠিক আছে কিয় দেখা পাইছে কাৰণ এইটো কোনফালে আছে বাওঁফালে আছে এইটো পইণ্ট শুদ্ধ যে ইউ সদায় কি হয় ঋণাত্মক হয় ঠিক আছে সদায় দাপোন কি দাপোন ব্যৱহাৰ কৰিছে তাৰ ওপৰত নিৰ্ভৰ নকৰে বা কি লেন্স ব্যৱহাৰ কৰিছে তাৰ ওপৰত নিৰ্ভৰ নকৰে ইউ সদায় কি হ'ব ঋণাত্মকে হ'ব কাৰণ মই কৈছোঁ যে বাৰ কৈছোঁ যে আপুনি যদি লক্ষ্যবস্তু থাকে লক্ষ্যবস্তু সদায় কোনফালে থাকিব বাওঁফালে থাকিব গতিকে ইউৰ মান সদায় কি হ'ব আপোনাৰ ঋণাত্মকে হ'ব ঠিক আছে গতিকে আপুনি চকু মুজি লিখি দিব পাৰে ইউ যিমান মান দিয়া থাকে ধৰক ইউ দিয়া আছে 25 সেন্টিমিটাৰ গতিকে আপুনি কি লিখি দিব ইউ ইকুৱেল টু -25 সেন্টিমিটাৰ হৈছে গতিকে ভিৰ ক্ষেত্ৰত তেনেকুৱা ক'ব পাৰিম নে ভিৰ সদায় পজিটিভ বা নিগেটিভ হ'ব ঠিক আছে সেইটো ক'ব আমি নোৱাৰোঁ সেইটো নিৰ্ভৰ কৰিব কি দাপোন ব্যৱহাৰ কৰিছোঁ বা কি লেন্স ব্যৱহাৰ কৰিছোঁ তাৰ ওপৰত হয় আৰু যদি আমি এফৰ কথা কওঁ ঠিক আছে এইখন কি দাপোন এনেকুৱা হৈছে মানে কি হৈছে আপোনাৰ সোমাই গৈছে ভিতৰত গতিকে এইখন কি হ'ব অৱতল দাপোন গতিকে অৱতল দাপোনৰ কাৰণে কি হয় ফকাছ নিগেটিভ হয় আৰু এফ আপোনাৰ ধৰ্মক হ'ব কাৰ কাৰণে উত্তল দাপোনৰ বাবে হৈছে গতিকে মোৰ হিচাপত এইখিনি মনত ৰাখিলে চাফিচিয়েণ্ট চিহ্নবচন হয় গতিকে আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক আৰু আপোনাৰ বন্ধুসকলক শ্বেয়াৰ কৰক